চাওক, যোৱা 22 এপ্ৰিলত যিটো নিষেধাজ্ঞা, অৰ্থাৎ অংকিতা দত্তক ছবছৰৰ বাবে AICCয়ে যিহেতু তেওঁক নিলম্বন কৰিছিল, আৰু তাৰ পিছতেই সকলোৱে ভাবিছিল যে কংগ্ৰেছৰ সৈতে হয়তো কোনো ধৰণৰ অংকিতা দত্তৰ সম্পৰ্ক নাথাকিব, কিন্তু শেহতীয়াকৈ দুখন বৈঠক, এখন হৈছে গৌৰীসাগৰৰ যি ৰাজীৱ ভৱন, সেই ৰাজীৱ ভৱনত অনুষ্ঠিত হোৱা বৈঠক, আৰু আজি আমগুৰি নগৰ আৰু গ্ৰাম্য ব্লকৰ যি এখন বৈঠক, সেই বৈঠকখনো বৰ্তমান আমগুৰি ৰাজীৱ ভৱনত চলি আছে। কিন্তু এই দুয়োখন বৈঠকতেই অংকিতা দত্তৰ যিটো উপস্থিতি, সেই উপস্থিতিৰ কথা সকলোৱে গম পাইছে, আৰু এটা কথা আচৰিত হৈছে যে নিলম্বিত হৈও কেনেকৈ কংগ্ৰেছক, বিশেষকৈ আমগুৰি আৰু গৌৰীসাগৰ কংগ্ৰেছক নিয়ন্ত্ৰণ কৰিছে অংকিতা দত্তই। তেওঁক এক প্ৰকাৰ নিলম্বন কৰা হৈছে, ছবছৰৰ সৈতে কংগ্ৰেছৰ পৰা কোনো ধৰণৰ তেওঁলোকৰ দলীয় যি তেওঁলোকৰ যি কাৰ্যসূচী, সেই কাৰ্যসূচীত তেওঁ উপস্থিত থাকিব নোৱাৰিব। তেওঁৰ পৰা প্ৰাথমিক সদস্য পদৰ পৰাও যিহেতু তেওঁক বহিষ্কাৰ কৰা হৈছে। এতিয়া প্ৰসংগটো হৈছে যে তেওঁ কেনেকৈ এই দুখন বৈঠকত উপস্থিত থাকিল, যদিও বা প্ৰত্যক্ষভাৱে মূলতঃ বৈঠকখনত উপস্থিত থকা নাই, কিন্তু তেওঁ ৰাজীৱ ভৱন, গৌৰীসাগৰৰ ৰাজীৱ ভৱন আৰু আমগুৰিৰ ৰাজীৱ ভৱন, বৰ্তমান আমি যি ভিজুৱেলছ দেখুৱাই আছোঁ, এই দুয়োটাই হৈছে অংকিতা দত্তৰ নিজৰ মাটি বা নিজৰ বাসগৃহ। গতিকে গৌৰীসাগৰত যিদিনাখন বৈঠকখন অনুষ্ঠিত হৈছিল, গৌৰীসাগৰ ব্লক কংগ্ৰেছৰ, সেই ব্লক কংগ্ৰেছৰ বৈঠকখনতো এটা কোঠাত অংকিতা দত্ত সোমাই আছিল, সেই কথাটো ইতিমধ্যে সকলোৱে জানে, আৰু সেই কথা ইতিমধ্যে গৌৰীসাগৰ ব্লক কংগ্ৰেছে স্বীকাৰো কৰিছে। তেওঁলোকে কৈছে যে সেয়াতো উপায় নাই, তেওঁৰ নিজৰ ঘৰত আছে। এতিয়া যিখিনি ভিজুৱেলছ আমি দেখুৱাই আছোঁ, সেই ভিজুৱেলছখিনিত ইতিমধ্যে স্পষ্ট হৈছে যে আজি ৰাজীৱ ভৱনত এখন বৈঠক আছে, আৰু সেই ৰাজীৱ ভৱনৰ ওপৰৰ যিকেইটা কোঠা এবাৰ আমি দেখুৱাবলৈ চেষ্টা কৰিম, এই কোঠাকেইটাত অংকিতা দত্ত আছে বা অংকিতা দত্ত এইকেইটা কোঠাৰে এইকেইটা এইটো যিহেতু অংকিতা দত্তৰ বাসগৃহ, গতিকে তাতেই অংকিতা দত্ত থাকে। আৰু অতি গুৰুত্বপূৰ্ণভাৱে এই যি দুখন বৈঠক, এই বৈঠক দুখনত অংকিতা দত্তৰ যিটো নিলম্বন, সেই নিলম্বন প্ৰত্যাহাৰ কৰিব লাগে বুলি প্ৰদেশ কংগ্ৰেছ, ক্ষমা কৰিব, গৌৰীসাগৰ ব্লক কংগ্ৰেছ আৰু আমগুৰি ব্লক কংগ্ৰেছৰ যিসকল বিষয়ববীয়া, এই বিষয়ববীয়াসকলক এক প্ৰকাৰ অংকিতা দত্তৰ পৰামৰ্শমতেই তেওঁলোকে AICCলৈ পত্ৰ প্ৰেৰণৰ এটা আনুষ্ঠানিকভাৱে আলোচনা সেইদিনা হৈছিল, আৰু হয়তো আজিও সেই আলোচনা হ'ব। কাৰণ যদিও বা আনুষ্ঠানিক কোনো আলোচনা অংকিতা দত্তৰ নিলম্বন প্ৰত্যাহাৰৰ বাবে তেওঁলোকে কৰা নাছিল, কিন্তু তেওঁলোকৰ এটা সূত্ৰই জনোৱা মতে অনানুষ্ঠানিক কিছু আলাপ আলোচনা সেইদিনা হৈছিল, আৰু সেয়াও অংকিতা দত্তৰ সম্পূৰ্ণ পৰামৰ্শমতেই সেয়া হৈছিল বুলি আমাৰ হাতত খবৰ আছে। আৰু যিখন বৈঠকৰ বাবে এতিয়া আপোনালোকে দেখিছে, সাজু হৈছে প্ৰয়াত অঞ্জন দত্তৰ সেই যিখন ফটো, সেই ফটোখন থকা যিটো কাৰ্যালয়, সেই কাৰ্যালয়তেই যিহেতু অনুষ্ঠিত হ'ব এখন বৈঠক, আমগুৰিৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল তেওঁলোকৰ কংগ্ৰেছ কৰ্মী আহি উপস্থিত হৈছেহি, আৰু এই বৈঠকখনত আজি তেওঁলোকে যে এই বিষয়টো পুনৰ আলোচনা কৰিব সেই কথা নিশ্চিত। কাৰণ আমগুৰিত অংকিতা দত্তৰ অবৰ্তমানত কোনে নেতৃত্ব ল'ব তাক লৈ এতিয়া ইতিমধ্যেই দুটা পক্ষৰ মাজত খণ্ডযুদ্ধ আৰম্ভ হৈছে। তেওঁলোকৰ দলীয় মতানৈক্য আছে, দল কৰ্মীৰ মতানৈক্য আছে, আৰু এই মতানৈক্যয়ে ইতিমধ্যে স্পষ্ট কৰিছে যে এই বৈঠকখনতো এক অংকিতা দত্তৰ যিসকল সমৰ্থক আছে, এই সমৰ্থকসকলে যে এই বিষয়টো আজি আলোচনা কৰিব সেই কথাটো নিশ্চিত। দ্বিতীয় কথা, যিদিনাখন ইয়ালৈ প্ৰদেশ কংগ্ৰেছৰ নেত্ৰী প্ৰণতি ফুকন আহিছিল, ইয়ালৈ যিদিনা জিলা কংগ্ৰেছৰ সভাপতি মঞ্জিৰ গগৈ আহি স্পষ্টভাৱে, অৰ্থাৎ যোৱা 22 এপ্ৰিলত যিখন বৈঠক ইয়াত অনুষ্ঠিত হৈছিল, সেই বৈঠকখনত স্পষ্টকৈ কৈছিল যে অংকিতা দত্তৰ পক্ষত যিসকল লোক আছে তেওঁলোকৰ এক প্ৰকাৰ পাক্ষিকতাৰ ব্যৱস্থা প্ৰদেশ কংগ্ৰেছে ইতিমধ্যে কৰিছে। কাৰণ যিসকলে এতিয়াও অংকিতা দত্তৰ সমৰ্থনত আছে, সেইসকলে যে আগন্তুক দিনত প্ৰদেশ কংগ্ৰেছে যে তেওঁলোকৰ ওপৰত দৃষ্টি নিবদ্ধ ৰাখিছে, চোকা দৃষ্টি যে নিবদ্ধ ৰাখিছে, এই কথাটো ইতিমধ্যে স্পষ্ট হৈছিল। কিন্তু তাৰ পিছতো অংকিতা দত্তৰ সমৰ্থনত যিহেতু এতিয়াও এইসকল আছে, আৰু তেওঁলোকে আওপকীয়াকৈ বিভিন্ন কাৰ্যসূচীৰ অজুহাতেৰে তেওঁলোকে ৰাজীৱ ভৱনত বৈঠক পাতি তেওঁলোকে অংকিতা দত্তৰ নিলম্বন প্ৰত্যাহাৰ কৰিব লাগে বুলি তেওঁলোকে বাৰে বাৰে এই কথাবোৰ আলোচনা কৰিছে, আৰু অংকিতা দত্তৰ পৰামৰ্শমতে এই ঘটনাবোৰ হৈছে বুলি ইতিমধ্যে স্পষ্ট হৈছে। আৰু সেইবাবেই এতিয়া ৰাইজে কৈছে যে এক প্ৰকাৰ ফুলনি মানে বাগিচা, আৰু বাগিচা মানে ফুলনিৰ দৰেই আমগুৰি কংগ্ৰেছৰ অৱস্থা হৈছে। কাৰণ অংকিতা দত্তৰ ঘৰ তাতেই ৰাজীৱ ভৱন,
কৌস্তব, যি সময়ত আসলে বিতর্কর সৃষ্টি হয়েছিল, যি সময়ত অভিযোগ উত্থাপন করেছিল রাষ্ট্রীয় সভাপতির বিরুদ্ধে অঙ্কিতা দত্ত, সেই সময়ত আমগুড়িবাসী একাংশ আমগুড়ি কংগ্রেসে মন্তব্য করেছিল যে অঙ্কিতা দত্ত কংগ্রেসত নাথাকিলেও আমগুড়িবাসীর কোনো ধরনের সমস্যা নহয় বলে আমগুড়ি যখন কংগ্রেস কর্মী আছে বারে বারে কৈছিল অঙ্কিতা দত্তক প্রয়োজন নাই, সেই ধরনের মন্তব্যও কিন্তু করেছিল। আর আজি আকো আমগুড়ি সমষ্টিত উপস্থিত আছে বা আমগুড়ির সেই সভাখনত উপস্থিত আছে, এটা একটা ডর কথা যে মাজত পুনের আকো হান মিহলি হয়ে গেছে। আপনি যে ধরনের উল্লেখ করেছে যে গোটে কথা বতরাখিনি আকো খেলি মেলির মাজত আসলে রাইজক বেলেগ কিনা এটা দেখাই আছে বা ভিতরে বেলেগ কিনা এটা করে আছে, এই ধরনের হয়ে আছে নাকি? চাওক, অসম প্রদেশ কংগ্রেস কমিটির তরফরপা এটা কথা বারে বারে কৈছিল মঞ্জির গগৈ সভাপতি জেলা কংগ্রেসের, বারে বারে কৈছিল ভূপেন বরায় এটা অডিও বার্তা প্রেরণ করেছিল, কৈছিল যে যদি কোনোবাই আপনার বিরুদ্ধে যায়, প্রদেশ কংগ্রেসের বিরুদ্ধে যায়, জেলা কংগ্রেসের বিরুদ্ধে যায়, তার মানে কি অর্থাৎ অঙ্কিতা দত্তর পক্ষত যদি কোনোবা থাকে তেতিয়াহলে তেওঁলোকৰ বিরুদ্ধে কঠোর ব্যবস্থা গ্রহণ করবলে জেলা সভাপতিগুলিক ভূপেন বরায় অসম প্রদেশ কংগ্রেস কমিটির সভাপতিগুলিয়ে এটা অডিও বার্তা যোগে নির্দেশ দিছিল, আর সেই অডিও বার্তা আমি ND24 লাভ করে সকলকে শুনাইছিল। এটা তারপর আজি আমি অকনমান ওসরলে যাম, আজি এইখান বৈঠকত যখন লোক উপস্থিত আছে আর সমান্তরালভাবে একটা সময়তে অঙ্কিতা দত্তও আজি উপস্থিত আছে, গতি অঙ্কিতা দত্তর সমর্থনতেই যে এই গোটেই প্রক্রিয়াটো আরম্ভ হয়েছে, অঙ্কিতা দত্তর নিলম্বন প্রত্যাহার করব লাগে বলে যে একটা কুচকাবাজ চলাবলে লৈছে যে এই গোটেই বিষয়টি যদি এটা সোধা যায় প্রথমতে কয় যে না না এখন আমার দলীয় বৈঠক, ইয়াত ধরনের কোনো কথা আলোচনা হওয়া নাই, কিন্তু ভিতরের যুক্ত ভিজুয়েলস বা ভিতরের যুক্ত কথা বতরা আমার হাতত আহি পড়ছে, সেই তাত কিন্তু গৌরীসাগর ব্লকত যখন গৌরীসাগর রাজীব ভবনত যখন বৈঠক অনুষ্ঠিত হয়েছিল সেই রাজীব ভবনত অনুষ্ঠিত বৈঠকখনত যে এই কথা বতরাবুরে স্থান পাইছিল সেই কথাটো ইতিমধ্যে স্পষ্ট হয়েছে আর তার প্রমাণ ইতিমধ্যে আহি পড়ছে। আর আজি আমগুড়ি ব্লক কংগ্রেসের বা আমগুড়ি গ্রাম্য আর নগর ব্লক কংগ্রেসের কংগ্রেস কমিটির যখন সভা আছে এই সভাখনতো যে সেই কথাবুর অনানুষ্ঠানিকভাবে হলে ওলাব সেই কথাটো ইতিমধ্যে নিশ্চিত, আর তারপর অসম প্রদেশ কংগ্রেস কমিটিয়ে এই সকল নেতা কর্মীর বিরুদ্ধে এতিয়াও যে কোনো ধরনের গুরুত্ব কোনো ধরনের ভূমিকা পালন করবা নাই। আর দ্বিতীয় কথা হয়েছে এই যে ঘর এই যে চৌহদ দেখিছে এই চৌহদটো অঙ্কিতা দত্তর, আর অঙ্কিতা দত্তর চৌহদত আজিলৈকে রাজীব ভবনটো কিয় আছে, গৌরীসাগরতো একই কথা, গৌরীসাগরতো কেনেকৈ আজিলৈকে রাজীব ভবনটো কিয় গৌরীসাগরতো আজিলৈকে তেনেধরণেই আছে অঙ্কিতা দত্তর ঘরতেই। আর আমগুড়ি সাংবাদিক শঙ্করজ্যোতি শইকীয়া যেহেতু আমার সঙ্গে আছে এই গোটেই বিষয়টো, শঙ্করজ্যোতি শইকীয়া আসলতে আমি ইতিমধ্যেই কৈছো যে যত বারে বারে কোয়া হয়েছিল যে অঙ্কিতা দত্তর সমর্থনত যদি কোনোবা আহে দলীয় কাম কাজের বিরুদ্ধে বিরুদ্ধে অনুশাসনমূলক ব্যবস্থা গ্রহণ করা হব, আজি যিখিনি কথা বতরা আলোচনা হব তাত যে অঙ্কিতা দত্তর নিলম্বনের প্রত্যাহারের প্রস্তাব আহিব সেই কথাটো নিশ্চিত হয়। নিশ্চয়কৈ চাওক, ইতিমধ্যে যিহেতু এগৰাকী নেতাক ইতিমধ্যে নিলম্বন করা হয়েছে, আর নিলম্বন করাটো যিটো দলীয় সাংবিধানিক ব্যবস্থা আছে সেইমতে সেইজন ব্যক্তিয়ে দলীয় কোনো বৈঠকত অংশগ্রহণ করব নয়। এটা আটাইতকৈ ডাঙর কথা যে যত বৈঠক অনুষ্ঠিত হয়েছে সেই বাসগৃহটোৱেই অঙ্কিতা দত্তর বাবে, অর্থাৎ যিটো কার্যালয় রাজীব ভবন আছে অঙ্কিতা দত্তর বাসগৃহ রুমটোতে অঙ্কিতা দত্ত আছে, নিশ্চয় তেওঁ ইয়াতেই থাকে। আমগুড়িলৈ আহিলে তেওঁ ইয়াৰপৰাই যিহেতু যেতিয়া তেওঁ মনোনয়ন দাখিল কৰিছিল এই আমগুড়িৰ স্থানীয় বাসিন্দা বুলি এই ঘৰটোৰ পৰাই তেওঁ দেখুৱাইছিল, আৰু সেইদৰে গৌরীসাগরটো সমান্তৰালভাৱে যিটো ৰাজীৱ ভৱন আছে সেইটো তেওঁৰ নিজৰ ব্যক্তিগত সম্পত্তি, গতিকে এই ব্যক্তিগত সম্পত্তি যেতিয়া এটা দলৰ কাৰ্যালয় থাকে আৰু যিগৰাকী ব্যক্তি সেইগৰাকী ব্যক্তিক নিলম্বন কৰা হৈছে ইতিমধ্যে আৰু তেওঁৰ বাসগৃহতে যদি কাৰ্যালয়টো থাকে তেনেহ'লে ইয়াৰ অৰ্থটো কি সূচায়? সেয়ে হৈছে পরিবেশ। আর আজিও মই পুনৰ কৈছোঁ যে এতিয়ালৈকে যিহেতু আমগুড়ি বা গৌরীসাগৰ কংগ্রেসে নিজৰ কাৰ্যালয়টো নিলম্বিত নেতাগৰাকীৰ ঘৰৰ পৰা নিবলৈ সাহস কৰা নাই, গতিকে অঙ্কিতা দত্তই যে সম্পূৰ্ণৰূপে এক প্ৰকাৰ আমগুড়ি কংগ্রেস নিয়ন্ত্ৰণ এতিয়া আজিৰ দিনতো কৰি আছে আৰু অঙ্কিতা দত্তই যি কয় তাকেই শুনি একাংশ কংগ্রেসীয়ে তেওঁৰ শ্ৰুতলিপিত যে কাম কৰি আছে এই কথাটো অসম প্রদেশ কংগ্রেস কমিটিয়ে জানে নে নাজানে, তেওঁলোকে জ্ঞাত হয় নে নহয় আমি নাজানো, কিন্তু আমাৰ হাতত যিসমূহ তথ্য আছে সেই তথ্য অনুসৰি এনেকুৱা বিষয়বোৰ আলোচনা হৈছে আৰু আজিও এই যিখন বৈঠক আছে এই বৈঠকখনত এই কথাবোৰ যে আলোচনা হ'ব সেই কথাটো নিশ্চিত হয়। আমি ধন্যবাদ জানাইছো আপোনাক, এয়া আছিল আমাৰ উজনি অসমৰ ব্যুৰো চিফ কৌস্তভ মণি, কাকতি কৌস্তভ মণি ইতিমধ্যে আমাক সবিশেষ জনাইছে, আমি ধন্যবাদ জনাইছো আপোনাক। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।